এণ্ড আজি প্ৰায় এখন লোৱা হৈ গ'ল এমাহ। এণ্ড আজিলৈকে মানে যোনজন মেইন অ'নাৰ আজিলৈকে শিকা নাই ভালকৈ, চ' ভাবিলোঁ আজি শিকাইও দিওঁ ফিল্ডলৈ গৈ। এণ্ড আপোনালোকক ভিডিঅ' এটা বনাই দেখাই দিওঁ, আপোনালোকো অলপ শিকা হ'ব। এণ্ড ইমান নাজানো তথাপিও যিমান পাৰোঁ শিকাব চেষ্টা কৰিম, চ' ভিডিঅ'টো সেইফালে চাই থাকিব। এণ্ড এতিয়া আমি গৈ থাকিম ফিল্ডলৈ, চ' চাই থাকোঁ ভিডিঅ'টো। ফিল্ডত গৈ দেখাই আছোঁ কেনেকৈ কি হয়। बहकी सभी जुबा है, हम हैं हजारों में, अब की कमी जरा है, हर चीज खास है, अब है जो है वो समा है, तुम्हारे सभी तो रबा है, अब है जो है वो समा है, तुम्हारे सभी तो रबा है, अब चाहे जिंदगी, तुम्हें दोनी लिया हो, চাৰ্জৰ প্ৰব্লেমডাল থাকিলেই নহয়। এ ফিউ মোমেণ্টছ লেটাৰ, গুড মৰ্ণিং সকলোকে। এইখন আপোনালোকে দেখিছে মোৰ ওচৰত আছে এপাচি 160 2022 মডেল, BS6 মডেল। তো গাইছ এইখন লোৱা আজি প্ৰায় এমাহ হৈছে, তো এমাহ হৈছে চাগে। এণ্ড এইখনৰ এটা বহুত ডাঙৰ বেছি প্ৰব্লেম আছে, প্ৰব্লেমটো হৈছে ষ্টাৰ্টিং প্ৰব্লেম, মানে আপোনালোকে যদি চলায়ো আহে তো বেটেৰীটো চাৰ্জ নলয়। এণ্ড এইখন দুবাৰমান দেখুৱা গ'ল ডিলাৰত, তো ডিলাৰ মানুহখিনিয়ে কৈছে যেন এবাৰ বেটেৰীটো সলাই দিলে, এবাৰ বেটেৰীটো চাৰ্জ দি দিলে, তথাপিও মানে প্ৰব্লেমটো এতিয়ালৈকে চল্ভ হোৱা নাই। গেছ গাড়ীখনৰ অ'নাৰজন আছে মোৰ লগত, গাড়ী অ'নাৰজনৰ মানে কেনেকুৱা এক্সপিৰিয়েঞ্চ আছে গাড়ীখনক লৈ সুধিম, চ' ভিডিঅ'টো চাই থাকক। তো গাইজ এজন হ'ল গাড়ীখনৰ অ'নাৰ, এণ্ড গাড়ীখনৰ বিষয়ে সুধিম বেটেৰীটো কেনেকৈ কি প্ৰব্লেম পাইছে, এণ্ড কেনেকৈ কি কৈছিলে, চ' আপুনি কৈ দিয়কচোন কেনেকৈ কি পালে, মানে বেটেৰীটো কি প্ৰব্লেম পাইছে। মই গাড়ীখন অনা আজি হৈছে তোমাৰ বেছিদিন হোৱা নাই, এমাহ হোৱাই নাই। গাড়ীখনৰ চব কণ্ডিশ্যন ঠিকেই পাইছিলোঁ, কিন্তু লাষ্টত বেটেৰীটো বহুত প্ৰব্লেম পাইছে, ষ্টাৰ্টিং প্ৰব্লেম হয়, ক'ৰবাত গৈ থাকিলে মানে চলাই গ'লেও মানে বেটেৰীটো চাৰ্জ নলয়, চাৰ্জ নলয় চলাই গ'লে, তাৰপিছত চলাওঁ এতিয়া চাৰ্জ নলয় আকৌ সেই ঠেলিবলগীয়া হয়গৈ, বেটেৰীটো ডাউন হৈ গ'লে কাম নাইকিয়া হৈ যায়। আপোনালোক দেখা আছোঁ কেনেকৈ ঠেলিবলগীয়া হৈছে মাজে মাজে, মানে আমাৰ ঘৰৰ পৰা ইয়ালৈ প্ৰায় 3-4 কিলোমিটাৰমান হ'ব, তথাপিও মানে বেটেৰীটো চাৰ্জ হোৱা নাই। এণ্ড দেখায়ো ছিলে চাগে, হেৰিয়ত দেখালে দুবাৰ, মই ডিলাৰত ডিলাৰত দেখুৱালোঁ, দেখুৱাই পেলাই বেটেৰীটো চেঞ্জ কৰি দিলে, সেইটো পুৰণাই দিলে নে নতুনে দিলে কোনো ঠিকেই নাই। আৰু আকৌ এবাৰ দেখাইছিলে, আকৌ এবাৰ দেখুৱালোঁ, ডিলাৰত কামত হোৱা নাই, চাৰ্জ মানে চাৰ্জ দি মানে বেটেৰীটো আকৌ লগাই দিলে, মানে মেইন প্ৰব্লেম হৈছে এতিয়া বেটেৰীটো চাৰ্জ দি দিয়া ভাল হৈ যায়, আকৌ মানে অনাৰ পিছত আকৌ দুদিনমান পিছত তেনেকুৱা হয়। লগ দেখাই দিছোঁ প্ৰব্লেমটো কি হয়, লাগি দিয়ক লাগি দিয়ক চাব। এতিয়া হা আমি ঘৰ সেইফালে মানে মোক দেখাব ভালকৈ বস্তুটো কেতিয়া দেখাব, গাছ এতিয়া আমি ঘৰৰ পৰা প্ৰায় 4 কিলোমিটাৰমান আহিলোঁ, এতিয়া আপোনালোকক সেইটো চাৰ্জ কৰি দেখাইছোঁ, চাব এইখন সেইটো চাব, এইটো অন কৰিলোঁ, এইটো চাওক বেটেৰী মানে ষ্টাৰ্টেই নহয়, বেটেৰীটো এনেকৈ বহুত বেছি মানে ডাউন হৈ গ'ল, আৰু এইটো ইয়াৰ বেটেৰী দুবাৰ দেখাই আছে, মানে আপুনি যিমানে চলায় বেটেৰীটো চাৰ্জ নলয়, আৰু ডিলাৰত দুবাৰ তিনিবাৰ দেখা হৈ গ'ল, এতিয়ালৈকে প্ৰব্লেমটো চল্ভ হোৱা নাই। চ' কি মানে এইটো প্ৰব্লেম হৈছে একো ধৰিব পৰা নাই, নতুন বাইক যেতিয়া ঠেলিবলগীয়া হয় মানুহৰ মাজত, চ' সেইটো বহুত এটা লাজৰ কথা হয়, চ' সেইটোৱে আৰু। এইটো ঠেলিবলগীয়া হৈছে আৰু এজন হৈছে নতুন ড্ৰাইভাৰ, ভালকৈ নাজানে, চ' আজি আমি শিকিম বুলি ওলাই আহিলোঁ, ওলাই অহাৰ পিছত মানে বেটেৰীটো মাজতে বন্ধ হৈ গ'ল, ময়ো নাছিলোঁ লগত, এণ্ড তেনেকুৱাতে মানে বেটেৰীটো ঠেলি যেতিয়া ষ্টাৰ্ট কৰিব লাগে এখেতে নাজানে, তো চাওক এইটো কি হ'ল, ইয়াত এইটো স্ক্ৰেচ লাগিলে আপোনালোকৰ বাইকখন পৰি, নতুন বাইক যেতিয়া পৰিছে আৰু কেনেকুৱা লাগিব ন, চ' এইটো এটা চাই লওক, মানে ক'ত ক'ত স্ক্ৰেচ লাগিছে, এইটো গাৰ্ডডালত স্ক্ৰেচ লাগিলে, এণ্ড এইফালে এইটো ইয়াত, চ' আপোনালোকক দেখাই দিছোঁ, মানে কোম্পানীয়ে যাতে এইটো প্ৰব্লেমটো যাতে ভাল কৰি দিয়ে আৰু, মানে নতুন ড্ৰাইভাৰ মানে ৰাইডাৰ হয় চ' এইবিলাক ইমান নাজানে, চব গাড়ীখন ক'ত ক'ত মানে স্ক্ৰেচ লাগিছে এইটো চব, ইয়াতো স্ক্ৰেচ লাগিলে মানে এইটো অলপ বেকাই হৈ গৈছিলে, মই অলপ বনাই দিছোঁ। চ' ভিডিঅ'টো ইমানেই, যাতে প্ৰব্লেমটো আমি চল্ভ হৈ যায়।
তো গাইস এটা সাবো আপোনালোকৰ হাতত আকৌ এবাৰ স্টার্ট কৰি দেখা দিছো এটো বেটেই দেখিছে সেলফ নলয় ইমান সেলফ না সেলফ নলয় সো উপায় নাই এটা ফিলিব লাগা হৈছে ফিলি কিবা স্টার্ট কৰো Ten minutes later. Class aidok, aidok, class aidok. Do you know malo? Do you know malo? Ekon malo, ekon malo, malo. Do you know malo? Aksa mane uthilo. Ek number jaka mane zooto besi thay. Do you know malo? Hello. Like a landing number. So, hey, I'm not taking one. I'm not going to be like. Hold. Boy, you're terrible. Class, the test start to work. Class, the excellent class. 10 minutes later. I'm not going to be able to do this. I'm not going to be able to do this.
স্টার্টে নলোয়া হল খেলি পেলাই ষ্টাৰ্ট কৰিলে ষ্টাৰ্ট নহয় বুলি কৈ নহয় যাওঁ অকণ খেলিব লাগিব গোটেই বহি গৈছে